নমস্কাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছো এডভান্স আসাম YouTube চেনেলৰ অন্য এটা ভিডিঅলৈ বন্ধুসকল আপোনালোকে জানেনে বাটত পইচা বুটলি পালে ভুলটো কি কৰিব নালাগে জনাটো কিন্তু বহুত আৱশ্যক নহলে আপোনাৰ গোটেই ধন ধ্বংস হৈ যাব গতিকে জানিবলৈ ভিডিঅটো শেষলৈকে নিশ্চয় চাই থাকিব আৰু ইয়াৰ লগতে কেইটামান আচৰিত ধৰণৰ ফেক লৈ আহিছো গতিকে বলকচোন ভিডিঅটো আৰম্ভ কৰো বন্ধুসকল যোৱাবাৰ আপোনালোকৰ বাবে আগবঢ়োৱা প্ৰশ্নটো হৈছে অসমৰ সকলোতকৈ ওখত থকা ৰেল ষ্টেচনটোৰ নাম কি ইয়াৰ উত্তৰটো হৈছে জাতিংগা যিসকলে অংশগ্ৰহণ কৰিছে তেওঁলোকক বহুত ধন্যবাদ এতিয়া আকচোন আজিৰ খণ্ডটোলৈ আগবাঢ়ো প্ৰথমটো হৈছে বন্ধুসকল ওজন কমাবলৈ আমি এক্সাৰসাইজ কৰো নহয়নে কিন্তু আপুনি জানেনে এনে এখন ঠাই আছে যিখন ঠাইত এক্সাৰসাইজ নকৰিলেহে ওজন কমে আচৰিত নহয়নে কোনখন ঠাই বাৰু জনাটো কিন্তু বহুত আৱশ্যক কাৰণ যিসকলে বহি ওজন কমাব বিচাৰে তালৈ গলে হল গতিকে জানিবলৈ চাই থাকক ইন্টাৰনেশ্যনেল স্পেচ ষ্টেচনত এক্সাৰসাইজ নকৰিলে মাসলবোৰ লুজ হৈ ওজন কমি যায় সেইবাবে মহাকাশচাৰীসকলে নিজৰ ওজন সমান কৰি ৰাখিবলৈ প্ৰত্যেক দিনে 2 ঘণ্টাকৈ এক্সাৰসাইজ কৰিবলগীয়া হয় 2 নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে যিকোনো নিচাজাতীয় বস্তুৰ এডভাৰটাইজমেন্ট জানুৱাৰী মাহত বেছিকৈ দিয়ে কিয় বাৰু আপুনি ইয়াৰ কাৰণ জানিলে আচৰিত হ'ব গতিকে জানিবলৈ চাই থাকক জানুৱাৰী মাহত প্ৰায়বোৰ মানুহে নিচাজাতীয় বস্তু এৰিম বুলি প্ৰতিজ্ঞা কৰে আৰু সেই প্ৰতিজ্ঞা ভাঙিবলৈ নিচাজাতীয় বস্তুৰ এডভাৰটাইজমেন্ট জানুৱাৰী মাহত বেছিকৈ দিয়ে লুপ লগাবলৈ আপুনিও প্ৰতিজ্ঞা কৰিছিল নেকি বাৰু জনাবচোন 3 নম্বৰটো হৈছে বন্ধুসকল আমি 7 দিন হলে এসপ্তাহ 30 দিন হলে এক মাহ আৰু 25 বছৰ হলে সিলভাৰ জুবলি বুলি কওঁ নহয়নে কিন্তু আপুনি জানেনে 15 দিনক কি বুলি কয় বাৰু আৰু 10 বছৰক কি বুলি কয় আপুনি জানেনে জানে যদি ভাল কথা আৰু যদি নাজানে বলক মই জনাই আছো পোন্ধৰ দিনক ফৰ্টনাইট আৰু 10 বছৰক ডিকেড বুলি কয় ইয়াৰ আগতে আপুনি জানিছিল নে যদি জনা নাছিল তেন্তে ইমান ধুনীয়া তথ্য এটা জনালো প্লিজ লাইক এটা কৰি দিব 4 নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে কোনবিধ ফল পকি মাটি ধৰিলে ভ্ৰুম অৰ্থাৎ বমৰ দৰে বিস্ফোৰণ হয় আৰু সেই পকা ফল যদি আনি বাৰীৰে কুবাই তেতিয়াও ভ্ৰুম অৰ্থাৎ বমৰ দৰে বিস্ফোৰণ হয় আচৰিত নহয়নে সেই ফলবিধৰ নাম আপুনি জানেনে বা চাবলৈ ইচ্ছুক নে বলক মই জনোৱাৰ লগতে কেনেদৰে বিস্ফোৰণ হয় সেই দৃশ্য দেখুৱাম গতিকে চাই থাকিব সেই ফলবিধৰ নাম হৈছে স্যান্ডবক্স চাওকচোন কেনেদৰে বিস্ফোৰণ হয় পাঁচ নম্বৰটো হৈছে বন্ধুসকল মহাকাশচাৰীসকলে মহাকাশত স্পেচ সুট পিন্ধে নহয়নে কিন্তু কথা হ'ল কেতিয়াবা যদি নাকত গালত বা কৰবাত খোজোৱালে কেনেদৰে খোজায় বাৰু কাৰণ মূৰতো হেলমেট থাকে আৰু সেই হেলমেট কেতিয়াও খুলিব নোৱাৰে যদি খুলে তেন্তে মৃত্যু তেন্তে কেনেদৰে আচৰে বাৰু আপুনি ভাবি চাওকচোন যদি ভাবি পাই কমেন্ট কৰি জনাব আৰু যদি নাজানে মই আছো নহয় নিশ্চয় জনাম গতিকে চাই থাকিব আসলতে হেলমেটত ৱেলক্ৰ নামৰ এবিধ বস্তু থাকে কেতিয়াবা যদি নাকত মুখত কৰবাত খোজুৱায় তেন্তে ৱেলক্ৰত ঘহাই খুজতি মৰাব পাৰে 6 নম্বৰটো হৈছে বন্ধুসকল কিছু সময়ৰ আগতে বিস্ফোৰণ হোৱা ফল আপোনালোকে নিশ্চয় দেখিলে নহয়নে কিন্তু মানুহৰ উট লাগি থকা ফল কেতিয়াবা দেখিছেনে নেদেখা নুশুনাবোৰেতো আপোনালোকৰ বাবে লহো কিন্তু আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ ইমান কঞ্জুচি কৰে এতিয়াই শ্বেয়াৰ এটা কৰি দিয়কচোন মানুহৰ উট লাগি থকা ফলবিধৰ নাম হৈছে কনফিটুম চাওকচোন 7
7 নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে একমাত্ৰ কোনবিধ জীৱই মাছ খায় মাংস খায় কণী খায় সাপ খায় বেং খায় ঘাঁহ খায় সকলো বস্তুৱে খায় কেৱল বাঘকহে ভয় কৰে আচৰিত নহয়নে কোনবিধ জীৱ বাৰু আপুনি ভাবি চাওকচোন যদি জানে কমেন্ট কৰি জনাব আৰু যদি নাজানে মই আছো নহয় মই নিশ্চয় জনাম একমাত্ৰ হনি বেজাৰ নামৰ জীৱবিধ মাছ মাংস গাখীৰ ঘাঁহ সকলো বস্তু খায় কেৱল বাঘকহে ভয় কৰে সেই জীৱবিধক চাওকচোন 8 নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে নিশ্চয় স্কুটি বাইক বাছ কাৰ এইবোৰত তেল ভৰোৱা টেংকি দেখিছে নহয়নে কিন্তু এৰোপ্লেনৰ টেংকি ক'ত আছে বাৰু বা কেতিয়াবা ভৰোৱা দেখিছেনে যদি দেখিছে বা জানে কমেন্ট কৰি জনাবচোন আৰু যদি নাজানে বলক মই জনাই আছো আসলতে এৰোপ্লেনৰ উইং অৰ্থাৎ পাখি দুখনতহে তেল ভৰাই অৰ্থাৎ হেইটোই আছে এৰোপ্লেনৰ তেল ভৰোৱা টেংকি 9 নম্বৰটো হৈছে আপেল পিয়াজ আলু কেনেদৰে খালে একে সোৱাদ পোৱা যায় আপুনি জানেনে যদি জানে কমেন্ট কৰি জনাবচোন আৰু যদি নাজানে মইতো আছোৱে মই নিশ্চয় জনাম কিন্তু এতিয়ালৈকে যদি লাইক শেয়াৰ কৰা নাই তেন্তে কৰি দিব চকু নাক বন্ধ কৰি পিয়াজ আলু আপেল খালে একে সোৱাদ পোৱা যায় কৰি চাবচোন 10 নম্বৰ তথা অন্তিমটো হৈছে বন্ধুসকল আপোনালোকে জানেনে বাস্তু শাস্ত্ৰ অনুসৰি বাটত পইচা বুটলি পালে ভুলটো কি কৰিব নালাগে জনাটো কিন্তু বহুত আৱশ্যক নহলে আপোনাৰ গোটেই ধন ধ্বংস হৈ যাব পাৰে গতিকে জানিবলৈ চাই থাকক আৰু আপুনি যদি মোক আজি প্ৰথম দেখা পাইছে অৰ্থাৎ এই চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেন্তে এনে ধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থিবৰ বাবে এই চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল শাস্ত্ৰ অনুসৰি যিকোনো ঘটনা কাৰণ নোহোৱাকৈ কেতিয়াও নঘটে ঠিক তেনেদৰে বাটত বুটলি পোৱা পইচাৰো কাৰণ নিহিত হৈ থাকে সেই বিষয়ে জানো আহকচোন প্ৰথম কথা হ'ল বাস্তু শাস্ত্ৰ অনুসৰি কৰবালৈ যাওঁতে যদি বাটত মুদ্ৰা বুটলি পায় তেন্তে বুজিব যে আপোনাৰ পিতৃপুৰুষে আপোনাক আশীৰ্বাদ কৰিছে বুলি আৰু যদি নোট বুটলি পায় তেন্তে বুজিব যে আপোনাৰ মনটোক বিচাৰ কৰি চোৱা উচিত দ্বিতীয় কথা হ'ল বাস্তু শাস্ত্ৰ অনুসৰি ঘৰৰ পৰা কৰবালৈ যাওঁতে যদি বাটত টকা বুটলি পায় তেন্তে আপুনি বুজিব যে আপোনাৰ সফলতা সমাগত সেই টকা আপুনি অফিচত নাইবা আপোনাৰ মানে বেকত ৰাখিব সেই টকা কিন্তু ঘৰলৈ আনি ঘৰৰ টকা হাতে কেতিয়াও মিলাই ৰাখিব নালাগে তেনে কৰিলে আপুনি যিমান টকা পাব তাতকৈ বহু গুণে হেৰুৱাব গতিকে সাৱধান হ'ব তৃতীয় কথাটো হৈছে কৰবাৰ পৰা ঘৰলৈ আহি থাকোতে যদি বাটত টকা বুটলি পায় তেন্তে বুজিব যে আপোনাৰ আৰ্থিক লাভ হ'ব সেই টকা ঘৰত ৰাখিব কিন্তু কষ্টৰে উপাৰ্জন কৰা টকাৰ সৈতে কেতিয়াও একেলগে মিলাই ৰাখিব নালাগে তেনে কৰিলে আপোনাৰ টকাবোৰ অনাহত খৰচ হ'ব গতিকে সাৱধান হ'ব আৰু চতুৰ্থটো হৈছে বাটত যদি টকা বুটলি পায় তেন্তে গোটেইবোৰ দান নাইবা খৰচ কৰি দিব নালাগে কিছু পৰিমাণে হ'লেও নিজৰ সৈতে ৰাখিব লাগে তেনে কৰিলে অৰ্থ লাভ হয় বন্ধুসকল এই সকলোবোৰ মই কোৱা কথা নহয় দেই বাস্তু শাস্ত্ৰত উল্লেখ কৰা কথাহে এটা মানে নামানে সকলো নিজৰ কথা কাৰণ আপোনালোকে জানে নহয় মানিলে ধান নামানিলে পতান বুলি বন্ধুসকল প্ৰত্যেক বাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালো প্ৰশ্নটো হৈছে অসমৰ জাতীয় পক্ষী কি বলক আপোনালোকক অপচন দিছো প্ৰথমটো হৈছে দেওহা দ্বিতীয়টো হৈছে পাৰদ তৃতীয়টো হৈছে মৰি চৰাই আৰু চতুৰ্থটো হৈছে কুলি ইয়াৰ ভিতৰৰ শুদ্ধ উত্তৰটো বাছি নিশ্চয় কমেন্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চাৰ বাবে ধন্যবাদ